এয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো দলিত আছে প্ৰথমে ইয়াৰ প্ৰধান বাতৰিসমূহ হ'ল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ আজি গুৱাহাটীত উত্তৰ পূব পৰিষদৰ বৈঠকত অংশগ্ৰহণ বিয়লি ডেৰগাঁৱত আৰক্ষী অধীক্ষকৰ সন্মিলন উদ্বোধন মাদক দ্ৰব্যৰ বিৰুদ্ধে চৰকাৰৰ শূন্য সহনশীলতাৰ নীতিৰ ফলত এনে দ্ৰব্যৰ সৰবৰাহ হ্ৰাস কৰাৰ দিশত ইতিবাচক ফলাফল পৰিলক্ষিত হৈছে বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ গুৱাহাটীত প্ৰকাশ শিশুৰ স্বাস্থ্য সম্পৰ্কে জনসজাগতা বৃদ্ধিৰ ক্ষেত্ৰত ৰেডিঅ' অতি ফলপ্ৰসূ মাধ্যম হিচাপে পৰিগণিত হৈছে বুলি ইউনিচেফৰ জ্যেষ্ঠ স্বাস্থ্য বিশেষজ্ঞৰ প্ৰকাশ ৰাজ্যজুৰি ধৰ্মীয় ৰীতি নীতিৰে ধন ঐশ্বৰ্য আৰু সমৃদ্ধিৰ অধিষ্ঠাত্ৰী দেৱী শ্ৰী শ্ৰী লক্ষ্মী পূজাৰ আয়োজন আৰু ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত অসমৰ সম্মা ব্ৰহ্মৰ উশু টেচিৰ অলৰাউণ্ড শিতানত ৰূপৰ পদক অৰ্জন সাতটা সোণ নটা ৰূপ আৰু পাঁচটা ব্ৰঞ্জসহ মুঠ একৈশটা পদকেৰে অসম পদক তালিকাৰ চতুৰ্দশ স্থানত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি বিয়লি ডেৰগাঁৱত আৰক্ষী অধীক্ষকসকলৰ এখন সন্মিলন উদ্বোধন কৰিব এই সন্মিলনত সমগ্ৰ ৰাজ্যৰ আৰক্ষী অধীক্ষকৰ লগতে জ্যেষ্ঠ আৰক্ষী বিষয়াসকল উপস্থিত থাকিব গৃহমন্ত্ৰীগৰাকীয়ে অসম আৰক্ষীৰ দলে মটৰ চাইকেলেৰে প্ৰদৰ্শন কৰা কলা কৌশল প্ৰত্যক্ষ কৰিব তেওঁ লগতে এই দুদিনীয়া সন্মিলন অনুষ্ঠিত হ'বলগীয়া অভিৱৰ্তন কেন্দ্ৰটোও মুকলি কৰিব এই সন্মিলনত ৰাজ্যখনৰ সাম্প্ৰতিক আইন শৃংখলা পৰিস্থিতি আৰু জনসাধাৰণৰ সৈতে মৈত্ৰীপূৰ্ণ সম্পৰ্ক গঢ়ি তোলাৰ বাবে লোৱা ব্যৱস্থাৱলীকে ধৰি বিভিন্ন বিষয় লৈ আলোচনা কৰা হ'ব গৃহমন্ত্ৰীগৰাকীয়ে আজি পুৱা গুৱাহাটীত হ'বলগীয়া উত্তৰ পূব পৰিষদৰ বৈঠকতো ভাগ ল'ব উল্লেখযোগ্য যে গৃহমন্ত্ৰী শ্বাহে কালি উত্তৰ পূবৰ ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰী আৰু আৰক্ষী বিভাগৰ মুৰববীৰ সৈতে এখন বৈঠকত মিলিত হৈ চৰকাৰৰ মাদক দ্ৰব্যৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ নীতিৰ ফলত এনে দ্ৰব্যৰ সৰবৰাহ আৰু ব্যৱহাৰ হ্ৰাস কৰাৰ দিশত ইতিবাচক ফলাফল পৰিলক্ষিত হোৱাৰ লগতে কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত সমন্বয় বৃদ্ধি পাইছে বুলি প্ৰকাশ কৰে মাদক দ্ৰব্য সৰবৰাহ আৰু ৰাষ্ট্ৰীয় নিৰাপত্তা শীৰ্ষক এই বৈঠকত শ্ৰীশ্বাহে এনে ব্যৱসায় আঁৰত থকা চক্ৰ উৎখাত কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰে তেওঁ কয় যে ৰাজ্যসমূহৰ সহযোগিতাৰ দ্বাৰা কেন্দ্ৰীয় চৰকাৰে এই ক্ষেত্ৰত সফলতা লাভ কৰিবলৈ সমৰ্থ হ'ব এখন সুস্থ সমাজৰ বাবে মাদক দ্ৰব্য বিৰোধী অভিযান কাৰ্যকৰী কৰাটো গুৰুত্বপূৰ্ণ বুলি উল্লেখ কৰি তেওঁ উত্তৰ পূবৰ মুখ্যমন্ত্ৰীসকলক পাৰস্পৰিক সহযোগিতাৰে কাম কৰিবলৈ আহ্বান জনায় গৃহমন্ত্ৰীগৰাকীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে দেশৰ 272খন জিলাৰ 80,000 গাঁও চিনাক্ত কৰি মাদক দ্ৰব্য বিৰোধী অভিযান অব্যাহত ৰখাৰ পৰিকল্পনা কৰিছে এনে দ্ৰব্য সৰবৰাহকাৰীৰ বিৰুদ্ধে তাৎক্ষণিক ব্যৱস্থা গ্ৰহণৰ বাবে ফাষ্ট ট্ৰেক আদালত স্থাপন কৰিবলৈ উচ্চতম ন্যায়ালয়ৰ সৈতে আলোচনা অব্যাহত আছে বুলিও তেওঁ উল্লেখ কৰে এই কাৰ্যসূচীত উত্তৰ পূব উন্নয়ন মন্ত্ৰী জি কিষাণ ৰেড্ডী উপস্থিত আছিল মাদক দ্ৰব্য নিয়ন্ত্ৰণ সংস্থাই জব্দ কৰা প্ৰায় 40,000 কিলোগ্ৰাম মাদক দ্ৰব্য নষ্ট কৰা হয় ইফালে কেন্দ্ৰীয় চৰকাৰ অহা 5 বছৰৰ ভিতৰত অসমৰ বান সমস্যা দূৰীকৰণৰ বাবে বদ্ধপৰিকৰ আৰু উত্তৰ পূবৰ সামগ্ৰিক বিকাশৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ বুলি গৃহমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে ইয়াৰ আগেয়ে বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে গুৱাহাটীৰ বশিষ্ঠ চাৰিআলিত অসম ৰাজ্যিক বিজেপিৰ নতুন কাৰ্যালয় উদ্বোধন কৰে শ্ৰীশ্বাহে উত্তৰ পূব মহাকাশ প্ৰয়োগ কেন্দ্ৰৰ এখন বৈঠকতো মিলিত হয় উল্লেখযোগ্য যে শ্বিলংস্থিত এই কেন্দ্ৰটো কেন্দ্ৰীয় মহাকাশ বিভাগ আৰু উত্তৰ পূব পৰিষদৰ যুটীয়া প্ৰচেষ্টাত স্থাপন কৰা হৈছে শিশুৰ স্বাস্থ্য সম্পৰ্কে জনসজাগতা বৃদ্ধিৰ ক্ষেত্ৰত ৰেডিঅ' অতি ফলপ্ৰসূ মাধ্যম হিচাপে পৰিগণিত হৈছে আকাশবাণী গুৱাহাটীৰ দৃষ্টিপাত অনুষ্ঠানত অংশগ্ৰহণ কৰি ইউনিচেফৰ স্বাস্থ্য বিশেষজ্ঞ ডাঃ অন্নপূৰ্ণা কল আৰু ডাঃ আশীষ দাদৱালে এই কথা প্ৰকাশ কৰে শিশুৰ স্বাস্থ্য সচেতনতাৰ ক্ষেত্ৰত ৰেডিঅ'ৰ ভূমিকা সম্পৰ্কে আলোচনা কৰি তেওঁলোকে কয় যে 2014 চনৰ পৰা ইউনিচেফে ৰেডিঅ'ৰ লগত সহযোগিতাৰে কাম কৰি আছে শিশুৰ বাবে ৰেডিঅ' পদক্ষেপৰ যোগেদি তেওঁলোকে দেশৰ বিভিন্ন প্ৰান্তত শিশুৰ নিয়মীয়া ৰোগ প্ৰতিষেধক প্ৰদান পুষ্টি আদি ক্ষেত্ৰত উল্লেখনীয় পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছে বিশেষকৈ কভিডসৃষ্ট পৰিৱেশত এই পদক্ষেপে জনসাধাৰণৰ অভূতপূৰ্ব সঁহাৰি লাভ কৰিবলৈ সক্ষম হয় বুলি তেওঁলোকে জানিবলৈ দিয়ে শিশুৰ বাবে ৰেডিঅ' মঞ্চৰ জৰিয়তে ইউনিচেফে 2,000তকৈ অধিক ৰেডিঅ'ৰ লগত জড়িত লোকক সজাগ কৰাৰ উপৰি কভিড নীতি ইয়াৰ প্ৰতিষেধক আদি সন্দৰ্ভত জনসাধাৰণৰ মাজত সচেতনতা বৃদ্ধি কৰে ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ যোগেদি ৰাজ্য চৰকাৰসমূহৰ লগতে ইউনিচেফে স্বাস্থ্য আৰু পুষ্টিৰ দিশত সহযোগিতাৰে কাম কৰি আছে বুলি জ্যেষ্ঠ বিষয়া দুগৰাকীয়ে জানিবলৈ দিয়ে
পরিবহন বিভাগে কোভিড 19 হকা হিসাবে যানবাহনের ফিটনেস প্রমাণপত্র নবীকরণের বাবে প্রবর্তন করা এককালীন নিষ্পত্তির আসনির অধীনত মাসুল ব্যাপক হারত হ্রাস করেছে। যা 15 জুলাইপা কার্যকরী এই আসনির জড়িয়ে যিসকলে কোভিডের সময়সাত সম্পূর্ণ লকডাউন প্রযোজ্য থাকার সেই সময় বাহনের ফিটনেস প্রমাণপত্র নবীকরণ করব নয় এতিয়া ন্যূনতম বিলম্ব মাসুল প্রদান করে সেই কাম করব পাৰিব। অহা 15 অক্টোবর প্রযোজ্য হবলগিয়া এককালীন নিষ্পত্তির এই আসনির জড়িয়ে সম্প্রতি প্রযোজ্য হয়ে থাকা দৈনিক 50 টাকা বিলম্ব মাসুলের পরিবর্তে তিনিচকীয়া বাণিজ্যিক বাহনের 10 টাকা, বাণিজ্যিক ট্রেক্টরের 15 টাকা, চারিচকীয়া বাণিজ্যিক বাহনের 20 টাকা, গধুর বাণিজ্যিক যানবাহন অথবা অন্যান্য বাহনের 25 টাকা মাসুল ধার্য করা হয়েছে। সরকারের এই আসনি সুবিধা গ্রহণের বাহনের স্বত্বাধিকারী সকলে জেলা পরিবহন বিষয়ার কার্যালয় যাওয়ার পরিবর্তে www.parivahan.gov.in ওয়েবসাইটের জড়িয়ে অথবা উচরতে থাকা সিএসটিত আবেদন জানাব পারিব। ইয়ার বাবে যানবাহনের পথ কর পরিশোধ করার লগতে আন সকল প্রাসঙ্গিক নথিপত্র দাখিল করার পাছত ফিটনেস পরীক্ষার বাবে সংশ্লিষ্ট জেলা পরিবহন বিষয়ায় নির্ধারণ করে দিয়া তারিখ আর সময়ত বাহন প্রদর্শন করব লাগিব। আনহাতে এই নির্দিষ্ট সময়ের ভিতর আবেদন নকরা সকলে পূর্ব নিরীক্ষতে অর্থাৎ দৈনিক 50 টাকাক জরিমানা আদায় দিব লাগিব। সমগ্র দেশতে অমীমাংসিত অবস্থা থাকা গোচরব নিষ্পত্তি করার উদ্দেশ্যে অহা 12 নভেম্বর রাষ্ট্রীয় লোক আদালত অনুষ্ঠিত করা হব। গ্রাহক পরিক্রমা, খাদ্য আর রাজহুয়া বিতরণ মন্ত্রালয়ে প্রকাশ করা অনুসর সমগ্র দেশত প্রায় 6,08,000 অমীমাংসিত গোচর আছে। বিভাগে প্রকাশ করা অনুসর লোক আদালতর দ্বারা দুই পক্ষের মাজর পারস্পরিক বুঝাবুঝির জড়িয়ে বৃহৎ সংখ্যক গ্রাহকর গোচর নিষ্পত্তি করার আশা প্রকাশ করা হয়েছে। বিভাগটোয়ে SMS আর ইমেইলর জড়িয়ে গ্রাহক, কোম্পানি আর অনুষ্ঠানসমূহর সঙ্গে যোগাযোগ অক্ষুণ্ণ রাখিছে। আয়োগের ওসর বিচারাধীন অবস্থা থাকা 3 লাখ পক্ষর যোগাযোগ নম্বর আর ইমেইল বিভাগের হাতত আছে বলে জানিপরা গেছে। ইয়ার 1,88,000 অধিক বীমা বিভাগের, 71,000 অধিক ব্যাঙ্কিং শাখার, 33,000 অধিক বিদ্যুৎ শাখার, 2,000 অধিক রেলর আর 1,000 অধিক অমীমাংসিত গোচর ই কমার্স বিভাগের বলে চিনাক্ত করা হয়েছে। গ্রাহক সুরক্ষার শক্তিশালীকরণ, প্রগতিশীল আইনের জড়িয়ে সুরক্ষা প্রদান, নিরপেক্ষ আর দক্ষ অভিযোগ নিষ্পত্তি প্রণালীর জড়িয়ে লাভবান হওয়াই এই বিভাগের মূল লক্ষ্য। শ্রোতাসকলে পর আঞ্চলিক বাতর শুনেছে আকাশবাণী গুৱাহাটী কেন্দ্রের। আপনাদের এই বাতরি আমার ইউটিউব চ্যানেল AIR নিউজ গুৱাহাটী আর নিউজ অন AIR এপ যোগে শুনব। আজি শ্রী শ্রী লক্ষ্মী পূজা। ধর্মীয় রীতি নীতিরে ধন ঐশ্বর্য আর সমৃদ্ধির অধিষ্ঠাত্রী দেবী শ্রী শ্রী লক্ষ্মী পূজা পালন করা হব। এই পূজা উপলক্ষে ইতিমধ্যে রাজ্যের ভিন্ন প্রান্তর মন্দির, দেওয়ালয়, পীঠসমূহত ব্যাপক আয়োজন চলিছে। আহিন মাহর শেষ পূর্ণিমা তিথিত মা লক্ষ্মীক আরাধনা করা হয়। মা লক্ষ্মীর আশীষ কামনায় ভক্তগণের মাজত উৎসাহ উদ্দীপনা পরিলক্ষিত হয়েছে। ধর্মীয় বিশ্বাস অনুসরণ শ্রী শ্রী লক্ষ্মী দেবীর আশীর্বাদত অভাব অনাতন, সুখ সন্তাপ, অপায় অমঙ্গল, দুঃখ অশান্তি দূর হয় আর ভক্তর জীবন ধনজন ঐশ্বর্য বিভূতি সুখ শান্তির উপচি পড়ে। পূজার সামগ্রী সমূহ ক্রয় করবলে রাজ্যের ভিন্ন ঠাই বজার সমূহ গ্রাহকর ভিড় দেখিলে পাওয়া গেছে। 11 আর 12 অক্টোবর দুদিনিয়া কার্যসূচীরে বঙাইগাঁও জেলা দিবস উদযাপন করা হব। জেলাখনের উপায়ুক্তগিয়ে কালি সন্ধ্যা প্রস্তুতি সম্পর্কে অবগত করাবলে এখন সংবাদমেল সম্বোধন করে। জ্যেষ্ঠ নাগরিকসকলের ওয়াকেথন প্রতিযোগিতা, জেলাখনের প্রাকৃতিক সৌন্দর্য, ইতিহাস, সংস্কৃতি আর চহরিয়া নগরিয়া জীবনের প্রতিফলন ঘটুয়া স্থিরচিত্র প্রদর্শনী, চিত্রাঙ্কন প্রতিযোগিতা, আলোচনা চক্রকে ধরে বিভিন্ন কার্যসূচীরে এই দিবস পালন করা হব বলে প্রকাশ করে। উল্লেখযোগ্য যে মীন বিভাগের কেবাটাও প্রকল্প মুক্তি করার সম্ভাবনা থাকার বিপরীতে কয়াকুজিয়া বিলত বরশীরে মাছ ধরা প্রতিযোগিতা অনুষ্ঠিত করা হব বলে জানিবলে দিয়ে। সংবাদমেলত উপায়ুক্তগতে উচ্চ পদস্থ বিষয়াসল উপস্থিত থাকে। বিটিআরর ক্রীড়া বিভাগের উদ্যোগত আজিরপর বিটিসির 4 জেলার প্রথম আন্তঃষষ্ঠ অনুসূচী কাউন্সিল প্রিমিয়ার লীগ ফুটবল প্রতিযোগিতা অনুষ্ঠিত হব। ইয়ার বাবে বিটিসির মুরব্বী প্রমোদ বড়োর উপস্থিতিত কালি বিটিআরর বড়োলেন্ড দলটোর নাম ঘোষণা করা হয়। বিটিসি প্রধানগিয়ে দলটোর দুই ধরনের জার্সি মুক্তি করে। অনুষ্ঠানত বড়োলেন্ড দলটোর মুখ্য প্রশিক্ষক বিক্রান্ত শর্মা, সহকারী প্রশিক্ষক দৈমালু বসুমতারী, রয়েল বসুমতারী, ক্যাপ্টেন দৈডুম হাজুয়ারী আর দলটোর পরিচালক জাইক্লং ব্রহ্ম উপস্থিত থাকে। আকাশবাণী গুৱাহাটী আঞ্চলিক
আকাশবাণী গুৱাহাটী আঞ্চলিক বাতৰি বিভাগৰ বাবে অংশকালীন বাতৰি সম্পাদক আৰু বাতৰি পৰিবেশক তথা অনুবাদক বাছনিৰ বাবে অহা 16 অক্টোবৰত গুৱাহাটীৰ সানমাৰি অসম অভিযান্ত্ৰিক প্ৰতিষ্ঠানত লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। অংশকালীন বাতৰি পৰিবেশক তথা অনুবাদকৰ বাবে দিনৰ 10 বজাৰ পৰা 1 বজালৈ আৰু বাতৰি সম্পাদকৰ বাবে বিয়লি 2 বজাৰ পৰা 5 বজালৈ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব। লিখিত পৰীক্ষাৰ বাবে বাছনিত অন্তৰ্ভুক্ত হোৱা পৰীক্ষাৰ্থীসকলে পৰীক্ষা আৰম্ভ হোৱাৰ আধা ঘণ্টা আগেয়ে পোৱাকৈ পৰীক্ষা কেন্দ্ৰত উপস্থিত হবলৈ কোৱা হৈছে। পৰীক্ষাৰ্থীসকলে নিজৰ নাম আৰু এই সন্দৰ্ভৰ বিতং তথ্যৰ বাবে newsonair.gov.in ৱেবছাইট চাব পাৰে। কোনো পৰীক্ষাৰ্থীকে আকাশবাণীৰ তৰফৰ পৰা পৃথককৈ এডমিট কাৰ্ড প্ৰেৰণ কৰা নহয়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 30 অক্টোবৰত আকাশবাণীযোগে প্ৰচাৰ হবলগীয়া মন কী বাত অনুষ্ঠানৰ 94 সংখ্যক খণ্ডৰ বাবে জনসাধাৰণৰ দিহা পৰামৰ্শ বিচাৰিছে। জনসাধাৰণে নমো এপ বা মাই গভ পৰ্টেলৰ মুকলি মঞ্চৰ জৰিয়তে নিজৰ দিহা পৰামৰ্শ আগবঢ়াব পাৰিব। তেওঁলোকে লগতে 1800117800 এই শুল্কবিহীন নম্বৰত ফোন কৰি হিন্দী বা ইংৰাজী ভাষাত নিজৰ বাৰ্তা বাণীবদ্ধ কৰিব পাৰিব। ফোন লাইনসমূহ 28 অক্টোবৰলৈ খোলা থাকিব। জনসাধাৰণে 1922 নম্বৰত মিছ কল দিয়াৰ পাছত এছ এম এছৰ জৰিয়তে লাভ কৰা লিংকৰ মাধ্যমেৰেও দিহা পৰামৰ্শ আগবঢ়াব পাৰিব। গুজৰাটত অনুষ্ঠিত 36 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত অসমে এতিয়ালৈকে 7টা সোণ, 9টা ৰূপ আৰু 5টা ব্ৰঞ্জসহ মুঠ 21টা পদকেৰে পদক তালিকাৰ চতুৰ্দশ স্থানত আছে। অসমৰ শিৱাংগী শৰ্মাই কালি মহিলাৰ 100 মিটাৰ ফ্ৰী ষ্টাইলত সোণৰ পদক অৰ্জন কৰিছে। তেওঁ 58.77 ছেকেণ্ডত সাঁতোৰ সম্পূৰ্ণ কৰে। আনহাতে চয়নিকা চাংমায়ে সাঁতোৰৰ 100 মিটাৰ ৰূপৰ পদক অৰ্জন কৰিছে। তদুপৰি অসমৰ শ্যামা ব্ৰহ্মই উচুৰ 23 অলৰাউণ্ড শিতানত ৰূপৰ পদক অৰ্জন কৰে। শেহতীয়া বাতৰি মতে ছাৰ্ভিচেজে 45টা সোণ, 31টা ৰূপ আৰু 28টা ব্ৰঞ্জসহ মুঠ 104টা পদকেৰে প্ৰতিযোগিতাৰ পদক তালিকাৰ নিজৰ আধিপত্য অক্ষুণ্ণ ৰাখিছে। হাৰিয়ানাই 30টা সোণ, 25টা ৰূপ আৰু 28টা ব্ৰঞ্জসহ মুঠ 83টা পদকেৰে দ্বিতীয় স্থানত আছে। আনহাতে মহাৰাষ্ট্ৰই 28টা সোণ, 28টা ৰূপ আৰু 54টা ব্ৰঞ্জ পদক লাভ কৰি তৃতীয় স্থানত আছে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন বৰষা শৰ্মাৰ পৰা। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতসমূহৰ ভিতৰত অসমীয়া প্ৰতিদিন, দৈনিক অসম, দৈনিক অগ্ৰদূত, নিয়মীয়া বাৰ্তা, অসমীয়া খবৰ কাকতে 5 বছৰত অসমক বানমুক্ত কৰিব বুলি গৃহমন্ত্ৰী অমিত শ্বাহৰ ঘোষণাৰ বাতৰিটো ভিন ভিন শিৰোনামেৰে মুখ্য বাতৰিৰ স্থান দিছে। বিজেপিৰ অত্যাধুনিক ৰাজ্যিক কাৰ্যালয় উদ্বোধন কৰাৰ বাতৰিটোকো প্ৰায়কেইখন কাকতে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই 2024 চনত লোকসভা নিৰ্বাচনত ৰাজ্যৰ 14খন আসনৰ 12খনতেই বিজেপি প্ৰাৰ্থী জয়ী হ'ব লাগিব বুলি দলীয় কৰ্মীসকলক আহ্বান জনোৱাৰ বাতৰিটোক গুৰুত্ব সহকাৰে কাকতসমূহে প্ৰকাশ কৰিছে। ড্ৰাগছৰ বিৰুদ্ধে 8 ৰাজ্যৰ সমন্বিত যুঁজৰ পোষকতা অমিত শ্বাহৰ শীৰ্ষক বাতৰিটোৰ লগতে দেৰগাঁৱত এছ পি সন্মিলন উদ্বোধন কৰি অমিত শ্বাহৰ সৈতে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দিল্লীলৈ যোৱাৰ বাতৰিটোক আমাৰ অসম কাকতে প্ৰকাশ কৰাৰ লগতে অন্য কাকতেও প্ৰথম পৃষ্ঠাত স্থান দিছে। 1 লাখ চাকৰিসহ হিমন্ত বিশ্ব শৰ্মাৰ 5টা সংকল্প, 6 মাহত 50 লাখ পৰিয়ালক ৰেচন কাৰ্ড, 5 লাখৰ স্বাস্থ্য বীমা, প্ৰতিটো সমষ্টিত 7000 পৰিয়ালক নতুনকৈ অৰুণোদয় প্ৰদানৰ দৰে কেইবাটাও গুৰুত্বপূৰ্ণ বাতৰি অসমীয়া খবৰ আৰু আমাৰ অসম কাকতে প্ৰকাশ কৰিছে। দৈনিক অগ্ৰদূত আৰু দৈনিক অসম কাকতে জ্যেষ্ঠ কৰ্মকৰ্তাৰ চৰণ চুই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আশীষ লোৱাৰ বাতৰিটো ভিন ভিন শিৰোনামেৰে প্ৰকাশ কৰিছে। হিমালয়ৰ পাদদেশত পৰ্বতাৰোহী দীপশিখা হাজৰিকাৰ মৃতদেহ উদ্ধাৰ আৰু ৰাজ্যজুৰি আজি শ্ৰী শ্ৰী লক্ষ্মী পূজা উদযাপনৰ বাতৰিটোক আটাইকেইখন কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। দি আছাম ট্ৰিবিউন কাকতে চেণ্টাৰ ষ্টেটছ মাষ্ট ফাইট ড্ৰাগ মিনাছ টুগেডাৰ আৰু দ্য চেণ্টিনেল কাকতে এই একেটা বাতৰিকে ষ্টপিং অফ ড্ৰাগছ ট্ৰেড আৰু নেশ্যনেল ফাইট শিৰোনামেৰে মুখ্য বাতৰি প্ৰকাশ কৰিছে। আজি প্ৰকাশিত অন্যান্য বাতৰিৰ ভিতৰত আছে 100 মিটাৰ ফ্ৰী ষ্টাইলত সাঁতোৰবিদ শিৱাংগীৰ স্বৰ্ণজয়, চাইক্লিঙত চয়নিকা ৰূপজয়, বৰঝাৰ বিমানবন্দৰত আজি বিমান যাত্ৰীৰ বাবে বিশেষ উদযাপন, পাটগাঁৱত 10 ফেব্ৰুৱাৰীৰ পৰা বড়ো সাহিত্য সভাৰ অধিৱেশন ইত্যাদি। এয়া আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। ধন্যবাদ বৰষা। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰবাৰ পঢ়ি দিছো। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ আজি গুৱাহাটীত উত্তৰ পূব পৰিষদৰ বৈঠকত অংশগ্ৰহণ, বিয়লি দেৰগাঁৱত আৰক্ষী অধীক্ষকৰ সন্মিলন উদ্বোধন,
মাদক দ্ৰব্যৰ বিৰুদ্ধে চৰকাৰৰ শূন্য সহনশীলতাৰ নীতিৰ ফলত এনে দ্ৰব্যৰ সৰবৰাহ হ্ৰাস কৰাৰ দিশত ইতিবাচক ফলাফল পৰিলক্ষিত হৈছে বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ গুৱাহাটীত প্ৰকাশ আৰু ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত অসমৰ সাম্মা